নমস্কাৰ, অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই ঋতু। কোনো কাৰণতে কেব নামানে আছুৱে। সাপেখাতি বৰহাট নগৰবেৰা হোজাইত উত্তাল প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত সাপেখাতিত আছুৰ বাইক ৰেলী। অসম আৰু অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ বাবে পুনৰবাৰ ৰাজপথত ওলাই আহিছে সদৌ অসম ছাত্ৰ সন্থা। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বাতিলৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আজি চৰাইদেউ মহকুমাৰ ছাত্ৰ সন্থাৰ উদ্যোগত বাইক ৰেলী উলিওৱা হয়। জিলাখনৰ আটাইকেইখন আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰায় 500+ ছাত্ৰকৰ্মীয়ে অংশগ্ৰহণ কৰা বাইক ৰেলীত 30 জনগোষ্ঠীয় সংগঠনৰ বহুকেইজন নেতা কৰ্মীয়ে সহযোগ কৰে। সাপেখাতি আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ পৰা বাহিৰ কৰা বিশাল প্ৰতিবাদী বাইক ৰেলীত অংশগ্ৰহণকাৰীসকলে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰক, জাতি ধমকি বিধেয়ক মানি লোৱা নহ'ব, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ, কেন্দ্ৰীয় চৰকাৰ হুঁচিয়াৰ আদি শ্লোগান দি বিধেয়কৰ তীব্ৰ বিৰোধিতা কৰে। বৰহাটত নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আছুসহ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ বাইক ৰেলী। সমগ্ৰ ৰাজ্যৰ লগতে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আজি চৰাইদেউ জিলাৰ সোণাৰী, সাপেখাতি, বৰহাট আঞ্চলিক সমিতিৰ আছুৰ উদ্যোগত তথা বিভিন্ন জাতি জনগোষ্ঠী সংগঠনৰ সহযোগত এক বৃহৎ চাইকেল ৰেলী বাহিৰ কৰে। আহ্বানত আমি আজি সোণাৰী, সাপেখাতি আৰু বৰহাট আঞ্চলিক ছাত্ৰ সন্থাই আমি ঐক্যবদ্ধ হৈ আমি বাইক ৰেলী কাৰ্যসূচী আমি হাতত লৈছোঁ। মূল কথাটো হৈছে যে অসমত কেন্দ্ৰীয় চৰকাৰে জোৰ জুলুম কৰি অসমীয়া মানুহৰ ভাষাৰ কৃষ্টি সংস্কৃতি বিনাশ কৰিবৰ কাৰণে, নাইকিয়া কৰিবৰ কাৰণে, তেওঁলোকে ব্যৱস্থা কৰিবৰ কাৰণে তাৰে কেপ নামৰ এখন জাতি ধমকি বিধেয়ক তেওঁলোকে জাপি দিব বিচাৰিছে। সেইকাৰণে আমি ছাত্ৰ সন্থাই হওক বা অসমৰ ৰাইজে এই কেপ আমি কোনো কাৰণতে নেমানো আৰু মানিও। আপোনালোকে সকলোৱে জানে এইখন শংকৰ মাধৱৰ আদান ফকীৰৰ দেশ। এই দেশত জাতি আৰু ধৰ্ম লৈ, জাতি আৰু ধৰ্মক লৈ কিন্তু বিজেপিয়ে ৰাজনীতি কৰিব লৈছে। আৰু সেইকাৰণে কৈছোঁ যে আপোনালোকে সংখ্যা আছে বুলিয়েই আপোনালোকে ধৰ্ম নামৰ ৰাজনীতি কৰিব, জাতি নামৰ ৰাজনীতি কৰিব। এই কথা আমি কেতিয়াও আমি ছাত্ৰ সন্থা আৰু অসমৰ ৰাইজে মানি লওঁ। কেম্প আপোনালোকৰ সংখ্যা আছে বুলিয়ে কেম্প আপোনালোকে জাপি দিব, কিন্তু অসমৰ ৰাইজে নেমানে। অসমৰ ৰাইজে যিকোনো বিনিময়ত আন্দোলন কৰি যাব, কেম্প যেতিয়ালৈকে বাতিল নহয়, আৰু এয়া আমাৰ সিদ্ধান্ত। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 অসমত জাপি দিবলৈ বিচৰা বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰক সকিয়নি প্ৰদান কৰাৰ লগতে চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে ৰাজপথ উত্তাল কৰি প্ৰতিবাদ সাব্যস্ত কৰে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত দক্ষিণ কামৰূপৰ নগৰবেৰাত আছু দেশী জনগোষ্ঠীয় মঞ্চ, অসমসহ বিভিন্ন সংগঠনৰ চাইকেল ৰেলী। সমগ্ৰ ৰাজ্যৰ লগতে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আজি দক্ষিণ কামৰূপৰ নগৰবেৰাত আছুৰ উদ্যোগত দেশীয় জনগোষ্ঠীয় মঞ্চৰ অসম আৰু জুবিন গাৰ্গ ফেন ক্লাবে, বিমলা প্ৰসাদ ছাত্ৰ একতা আৰু নগৰবেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সহযোগত এক বৃহৎ চাইকেল ৰেলী বাহিৰ কৰে। নগৰবেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা বজাৰ হৈ কেইবা কিলোমিটাৰ পৰিভ্ৰমণ কৰা এই চাইকেল সমদলত অংশগ্ৰহণকাৰীসকলে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 অসমত জাপি দিবলৈ বিচৰা বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰক সকিয়নি প্ৰদান কৰাৰ লগতে চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে নগৰবেৰা ৰাজপথ উত্তাল কৰি প্ৰতিবাদ সাব্যস্ত কৰে। দাদা, আজি আপোনালোকে প্ৰতিবাদ কৰিব ওলাইছে, কি ক'ব গোটেই বিলটোৰ ওপৰত আপোনালোকৰ কি প্ৰতিক্ৰিয়া? হয়, আজি আমি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি দেশী জনগোষ্ঠীয় মঞ্চ অসমে ছাত্ৰ সন্থাৰ লগত বিভিন্ন কাৰ্যসূচীত এই নাগৰিকত্ব সংশোধনী বিল 2016 বাতিলৰ দাবীত আগৰে পৰাই আমি অংশগ্ৰহণ কৰি আছোঁ। আৰু আজিও এই ছাত্ৰ সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমাৰ পশ্চিম কামৰূপ ছাত্ৰ সন্থাৰ লগত জড়িত হৈ আমাৰ দেশী জনগোষ্ঠীয় মঞ্চ অসমে আমাৰ ইয়াত যি আজি চাইকেল ৰেলী দিয়া হৈছে, ইয়াত আমি দেশী জনগোষ্ঠীয় মঞ্চই অংশগ্ৰহণ কৰিছোঁ। আৰু লগতে এই চেগতেই আমি আজিৰ এই ৰেলীৰ যোগেদি চৰকাৰক আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ যাতে এনেকুৱা ধৰণৰ অসমীয়া জাতি ধ্বংসী বিল আমাৰ ওপৰত জাপি দি আমাৰ এই যি আমি ভাতৃত্ববোধেৰে অসমখনক আগুৱাই লৈ যোৱাৰ চেষ্টা কৰি আছোঁ, ইয়াত যাতে বিৰূপ
চেষ্টা নকৰে, তাৰ কাৰণে চৰকাৰক আমি সুকীয়াই দিছোঁ। আৰু পৰৱৰ্তী সময়ত তেওঁলোকে যদি আমাৰ এই মনৰ দুখ বেদনা বুজি নাপায়, তেতিয়াহ'লে পৰৱৰ্তী সময়ত আমি ইয়াতকৈও আকৌ জংগী আন্দোলন কৰাৰ কাৰণে আমি পক্ষপাতী আৰু আগবাঢ়ি যাম বুলি আমি ইয়াক আজিৰ এই যোগেদি আমি সুকীয়াই দিছোঁ। তাত কেবৰ বিৰুদ্ধে গোটেই অসমজুৰি প্ৰতিবাদ চলি আছে কেইবাদিনৰ পৰা, অথচ দিল্লীত গৃহমন্ত্ৰীয়ে বিভিন্ন দল সংগঠনৰ লগত আলোচনা চলাই আছে, গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত আপোনাৰ কি মন্তব্য? আজি আমি সদৌ অসম ছাত্ৰ সন্থা আৰু তিৰি জনগোষ্ঠীয় সংগঠনৰ আহ্বান মৰ্মে আমি পশ্চিম কামৰূপ ছাত্ৰ সন্থাই গৰিয়ামৰীয়া দেখি জনগোষ্ঠী জুবিন গাৰ্গ ফেন ক্লাব নগৰবেৰা নগৰবেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আছুগোট বিমলা প্ৰসাদ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সহযোগত আজি আমি নাগৰিকত্ব সংশোধনী বিল বাতিলৰ বাবেই আজি বিশাল চাইকেল ৰেলীৰ কাৰ্যসূচী হাতত লৈছোঁ। আমি চৰকাৰক ক'ব খুজিছোঁ যে এই ধৰ্মৰ নামত আমাৰ অসমত ৰাজনীতি কৰা নহ'ব, কোনো বাংলাদেশীক আমি অসমত আমি স্থায়িত্ব দিব নোৱাৰিম, আৰু সেইবাবেই আজি এই তীব্ৰ কাৰ্যসূচীটো আমি হাতত লৈছোঁ। আজি কেবৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিবাদ চাইকেল ৰেলী আপোনালোকে ক'ৰ পৰা ক'লৈ যাব? হয়, আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি কামৰূপ জিলাৰ পশ্চিম কামৰূপ ছাত্ৰ সন্থাই আমি সেই আজি নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু আজি এই প্ৰগ্ৰেমটো আমি নগৰপৰা হাইস্কুলৰ পৰা আমি সুদূৰ মেধিপাৰালৈ আমি গুচি যাম আৰু তীব্ৰ বিৰোধিতা কৰি যাম আমি এই কেবৰ বিৰুদ্ধে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে হোজাই দবকাত প্ৰতিবাদ। আছুৱে বাইক ৰেলীৰে কৰিলে প্ৰতিবাদ, হোজাই দবকাত কেব বিৰুদ্ধে প্ৰতিবাদ। জাতি মাটি আৰু ভেটি ৰক্ষাৰ শ্লোগান দিয়া গেৰুৱা চৰকাৰৰ ৰাজ্যৰ চুকে কোণে প্ৰতিবাদৰ জোৱাৰ। দল সংগঠনৰ প্ৰতিবাদে চুব পৰা নাই গেৰুৱা দল বিজেপিক। আজি দবকা আঞ্চলিক সদৌ অসম ছাত্ৰ সন্থাই নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে দবকা চহৰৰ মাজমজিয়াত বাইক ৰেলীৰে প্ৰবল প্ৰতিবাদ। বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে দবকা ৰাজপথ। জাতি ৰক্ষাৰ শ্লোগান দি শাসনৰ গাদীত বহা বিজেপি চৰকাৰে জোৰ জুলুমকৈ জাতি ধ্বংসী বিধেয়কখন গৃহীত কৰিলে অনাগত দিনত ইয়াতকৈ আৰু ভয়াৱহ আন্দোলনৰো হুংকাৰ দিয়ে দবকা আঞ্চলিক সদৌ অসম ছাত্ৰ সন্থাই। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি দবকা আঞ্চলিক ছাত্ৰ সন্থাই নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আজি মটৰচাইকেল ৰেলী কাৰ্যকৰী কৰিছোঁ। আৰু কেন্দ্ৰীয় চৰকাৰখনে তেওঁলোকে জোৰ জবৰদস্তি অসম তথা পূৰ্বাঞ্চলৰ ৰাজ্যৰ ওপৰত এই কেবখন দাবী দিব বিচাৰিছে। আমি ইয়াৰ বিৰোধিতা কৰিছোঁ আৰু যেতিয়ালৈকে এই কেবখন বাতিল নহয় আমাৰ কাৰ্যসূচী অব্যাহত থাকিব আৰু আমি আজি মটৰচাইকেল কাৰ্যসূচী কৰিছোঁ। হাপেখাটিৰ পৰা অঞ্জন গগৈ, বৰহাটৰ পৰা ৰুস্তম গগৈ, দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদ আৰু হোজাইৰ পৰা হেলাল আহমেদ, অসম টুডে'।